and welcome back to my YouTube channel. আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকলৈ পৰাঠাৰ এটা ধুনিয়া আৰু টেষ্টি ৰেচিপি লৈ আহিছো। তেন্তে আহক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আলু কেইটামান কিউব সাইজত কাটি আমি বইল কৰি লম। ফিলিং আৰু ডোটো দিবৰ কাৰণে মই ধনিয়া অলপ এনেদৰে কাটি ললোঁ। এয়া আটা লৈছোঁ, তাত নিমখ অলপ দি কাটি লোৱা ধনিয়াখিনিও দি দিছোঁ আৰু কুহুমীয়া গৰম পানী দি ভালদৰে মিক্স কৰি এটা ডো বনাম আৰু 5 পৰা 10 মিনিট সময় ৰেষ্টত থ'ম। পিঁয়াজ, নহৰু, আদা, জলকীয়া কাটি ললোঁ আৰু এফালে আলুখিনিও বইল হৈ গ'ল, এয়া মেছ কৰি লৈছোঁ। এতিয়া আমি কাটি লোৱা ইনগ্ৰেডিয়েন্টছখিনি দি আলুখিনি ফ্ৰাই কৰি ল'ম। এয়া ৰেড চিলি, ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দিলোঁ আৰু হালধিও অলপ দি দিলোঁ। আলুখিনি অলপ ফ্ৰাই হোৱাৰ পিছত এয়া পনীৰ অলপ এনেদৰে গ্ৰেট কৰি দি দিছোঁ। শেষত ধনিয়া অলপ এনেদৰে মিক্স কৰি থৈ দিম ঠাণ্ডা হ'বলৈ। এয়া পৰাঠাৰ কাৰণে এনেদৰে বেলি লৈছোঁ গোল কৰি। এনেদৰে মাজত ফিলিংখিনি দি ৰুটিটো গোটেই ছাইডকেইটা এনেদৰে আমি ভাজ কৰি দি দিম। পৰঠাটো যাতে এৰি নাযায় সেইকাৰণে কৰ্ণাৰকেইটাত পানী এনেকৈ দি ভাজ কৰি দিছোঁ। এনেদৰে পানী লগাই দিলে ফিলিংখিনি ওলাই আহিব নোৱাৰে আৰু। শুকান আটা অলপ লগাই লৈছোঁ যাতে লাগি নধৰে বেলোতে। এয়া এনেদৰে লাহে লাহে বেলিব, নহ'লে ফিলিংখিনি ওলাই যাবও পাৰে। এয়া টাৱাখনত দি দিলোঁ। এটা ছাইড অলপ সেকাৰ পিছত এয়া ঘিউ লগাই দিছোঁ। আপোনালোকে মিঠাতেলো ইউজ কৰিব পাৰে। এয়া এটা ছাইড লগাই হোৱাৰ পিছতে আমি ইটো ছাইডতো এয়া লগাই দিছোঁ। তাৰপিছত আকৌ লুটিয়াই দিম। এয়া চাওক ফুলিছে। এয়া আমাৰ পৰঠা হৈ গ'ল। দেখিবলৈ কিন্তু বৰ ধুনীয়া হৈছে, নহয়নে? খায়ো অৱশ্যে ভালে লাগিল। এয়া চাওক কিমান সফ্ট হৈছে। কেচাপত লগাই খাই বৰ ধুনীয়া লাগিছে।
এনেদৰে আপোনালোকে সহজতে আৰু খুব কম সময়তে আলু পৰঠা বনাব পাৰিব। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।